हेलो एवरीवन, वेलकम टू माय न्यू यूट्यूब चैनल ऑल असम राइडर्स। सो मोर तरफर पर आज सकुके माह विहुर शुभेच्छा ज्ञापन करूँ। आशा करूँ सकुए आगंतुक बसर तो भले कुशले जाते जिम्मे दुख बेदना आज सकोब आज जुटे दा जाओ तारे मैं कमना कर मोर चेनेल तरफ सकुके आंतरिक शुभेच्छा ज्ञापन करूँ। और इमानखिनि जे मोक सपोर्ट करिसे मैं बहुत सुखी। आज मोर चेनेल तो तीन दिन होइसे, ए तीन दिनते मोर 100 सब्सक्राइबर कम्प्लीट करिसु। बहुत बेसिओ नहय किन्तु तथापि मोर कारणे बहुत गतिके एनेके मोक आगुवाय जाबोलै आपोनालोके सपोर्ट करो तारे कामना करिसु। एन्ड आज मोर आको एटा नतुन भिडिओ लै आहिसु। आज जाबोलै लैछु आमार निसेइ काखरे मा कालिमा थानलै। गतिके सकुलोके सकुलै भिडिओटो सम्पूर्णरूपे साओक। एंड मोर लगत जाबो आज डीजे कंकन मोर बेस्ट फ्रेंडे हय। तो ताक लय जाबोला आहिसु, ता घरले आहिसु, बर्तमान बिहु खाय जाबो आहिसु। बारो बाकी सांगसुन भिडिओटो किमानखिनि म आग बाहबो पारो चेष्टा करिम। ओटिके सकलो भिडिओटो लास्ट लके चाबो आरो लाइक कमेन्ट शेयर सब करिबोले कितेउ ना। बर्तमान आमी बरकुरा लै जोआ जंतु रास्ता हय, रास्ता तो उपस्थित होइसै मोर बेस्ट फ्रेंड डीजे कंकनो आहि गयसे। सो हाय सकलोके नववर्षर आरो भुगाली बिहुर आन्तरिक शुभेच्छा जानालु। सबे जाते सकलोबोर दिनबोर भाले जाय ताके कामना करिलो। धन्यवाद, थैंक यू। सो आज इतिया बर्तमान आमी जाबोलै लैछो आमा मा कालिका थानलो। सो लेट्स गो। এই টানখন আমাৰ পিতামহৰ দিনৰ আগতে পাই পেলাই ৰাইজে আমি ইটো সিটো কৰি মেলি ৰাইজৰ কিছুমান অনুদানত আমি অনুষ্ঠানখনটো অনুষ্ঠানটো বঢ়াইছোঁ। ৰাইজৰ হেৰিয়াত অনুষ্ঠানটো বঢ়োৱা হৈছে আৰু সকলোৱে এই অনুষ্ঠানটোত সহযোগ আছে। মাৰ যিখিনি নিয়ম নীতি পালন কৰিব লাগে সেইখিনি পালন কৰি আছোঁ আৰু মাৰ আশীৰ্বাদত ৰাইজে যথেষ্টখিনি অনুদান কৰিছে। দান বহন অনুদানৰ পৰা মাত্ৰ কৰা হৈছে। হয়, সেইটো কাৰণে আমি এই থানখন ৰখাই আছোঁ। আচ্ছা, আৰু আমি শুনিব পাইছোঁ যে ইয়াত যিখিনি মনোকামনা লৈ আহে সেইখিনি পূৰা কৰে বুলি। সেইখিনি ৰাইজে আহে, হয় সহায়সলতা লৈ তেওঁ সহায়সলতা আগবঢ়ায়, বন্তি আগবঢ়ায়, বন্তি আগবঢ়াত তেওঁলোকৰ কুলপতি হৈছে। কুলপতি হওঁত আমি আমাৰ ৰাইজৰো বহুত টকা অনুদান কৰে। হয়, সেইটো হয়। আৰু আপোনালোকৰ ইয়াত যিসকল লোক থাকে তেওঁলোকৰ যেনেকৈ আপোনালোক আছে, আপোনালোকক কিবা ধৰি লওক চৰকাৰৰ ফালৰ পৰা কিবা সাহাৰ্য আছেনে? আমাৰ বৰ্তমানতে চৰকাৰৰ ফালৰ পৰা সাহাৰ্য এতিয়া বৰ্তমান দিয়া নাই। এতিয়া বাউণ্ডেৰীটোক আমাৰ সাহাৰ্যটো দিছে। হয় হয়। আপোনালোকৰ থকাৰ বিনিময় কিবা কিবা সহায় কৰিছেনে? আপোনালোক যে আছে তাৰ বাবদ কিবা আপোনালোকৰ কিবা সহায় সহযোগিতা আছেনে চৰকাৰৰ পিনৰ পৰা? হয়, চৰকাৰৰ পিনৰ পৰা আমাৰ এতিয়া একো বৰ্তমান হয় ইয়াৰ ফালৰ পৰাই দিয়া আছে। আমাৰ পৰা যিটো আছে হয় তাৰে নিয়মে নিয়মে ভাৱে চলিব পৰা ৰাস্তাটো হৈ থাকে। আচ্ছা আচ্ছা।
ঠিকই আছে, ইমানখিনি গ'লো। বৰ্তমানলৈকে আপোনালোকে শুনিব পালে এয়াই হৈছে আমাৰ মা কালী কাথান। আৰু ইয়াতে সকলোখিনি ভক্তবৃন্দ আহে, তেওঁলোকে ইয়াত আপোনাৰ এনেদৰেই সেৱা সহযোগিতা আগবঢ়ায়। তাৰ ওপৰতে যিমানখিনি ধৰি লওক আপোনালোকৰ মনোকামনা থাকে সকলোখিনি পূৰা হয় বুলি কয়। বৰ্তমানো কৈছে আমাৰ ইয়াৰে পূজাৰী এগৰাকীয়ে কৈছে, গতিকে ইয়াতো ভক্তবৃন্দ আহি আছে, তেওঁলোকে এনেকৈ সেৱা কৰি আছে। গতিকে যদি পাৰে আপোনালোকো আহিব পাৰে, ইমানো বেছি দূৰ নহয়, নগাঁও ডিষ্ট্ৰিক্টৰে হয়, আপোনাৰ নগাঁও ডিষ্ট্ৰিক্টৰ দক্ষিণপাটৰ পৰা বেছি দূৰ নহয়, 1.5 কিলোমিটাৰমান হ'ব। গতিকে নতুনকৈ ইয়াত মা কালী মা মূৰ্তি স্থাপন কৰিছে, তাৰো এটা মহত্ব আছে, সেই কথাটো আমি সুধিম, শুনিব পাইছোঁ। গতিকে সেই কথাখিনি সুধিবৰ কাৰণে আৰু এজন ব্যক্তিক মই লগ কৰিব বিচাৰিছোঁ, তেওঁক যদি লগ পাওঁ তেনেহ'লে মই নিশ্চয় সুধিম। গতিকে চাই থাকক। বৰ্তমান মানে আপুনি এই থানখনৰ সভাপতি হিচাপে আছে, সম্পাদক হিচাপে আছে, সম্পাদক হিচাপে আছে, গতিকে আপুনি এই থানখনৰ বিষয়ে যিমানখিনি জানে অলপমান আমাক বুজাই দিয়াৰ সহায় কৰক। থানখনটো আমাৰ বহুত দিনৰ আগৰ থান, এতিয়া আমি অহা, এতিয়া মই এই অনুষ্ঠানটোলৈ অহা 30 বছৰমান হৈছে আৰু। আমি শুনিবলৈ পাইছোঁ যে থানখনৰ যোনজন মূৰ্তি হয়, যোনজনা মূৰ্তি আনিছে, মা কালীমাৰ মূৰ্তিজনা আনিছে, মূৰ্তিজনা আপোনাৰ সপোনত দেখাইছে বুলি কৈছে, সেই কথাটো কিমানখিনি সত্য সেই কথাখিনি অলপ আমাক বুজাই দিয়কচোন। এই মৰিগাঁও এজন ল'ৰা আছিলে, মৰিগাঁও সুভাষ মেধি নাম, তেখেতে বোলে সপোনত দেখিছিলে ইয়াত মূৰ্তি এভাগ আগবঢ়াম বুলি, মূৰ্তি এভাগ দিবলৈ কাৰণে। তেখেতে সেই আহি আমাক ৰাইজক অৱগত কৰিলে, হোৱাৰ লগে লগে আমি বোলো পাৰিব দিব পাৰিব বুলি ক'লোঁ আৰু। আগতো মূৰ্তি নাছিলেই, এতিয়া মূৰ্তি আহিছে, ভালেই আছে, ভাবা নাই কথাটো। সেই তেনেকৈয়ে ধৰক পৰিচালনা কৰি আছে আৰু মোৰ কমিটিখনে আৰু। হয়, তাৰ বাবে থানখনলৈ আপোনালোকৰ চৰকাৰৰ ফালৰ পৰা কিবা সাহাৰ্য আহিছে নেকি? এতিয়াহে সাহাৰ্য এটা আহিছে। হয়, এনেই কোনো ইয়াত ধৰি লওক যিমানখিনি বিল্ডিং দেখিছা, নামঘৰ দেখিছা, ঘৰ দুৱাৰ দেখিছা, সেয়া চৰকাৰকো একো ইয়াত অৰিহণা নাই। হয়, চব ৰাইজৰ তামোল পাণৰ অৰিহণাই, শৰাই অৰিহণাই ইয়াৰ অনুষ্ঠান বনোৱা হৈছে। হয়, তাৰ কাৰণে আপুনি আপোনাৰ তৰফৰ পৰা চৰকাৰক কিবা আপুনি ক'ব বিচাৰে নেকি? চৰকাৰক ক'বলৈতো লাগেই, আমাকতো বহুত প্ৰয়োজন হৈ আছে, ৰাস্তাটো বিশেষ বেয়া হৈ আছে, যাতায়াতৰ ব্যৱস্থাটো আমাৰ বহুত অসুবিধা আছে, বাৰিষাটো আমি আহিবই নহয়, বোকা পানীৰ মাজে আহিবলগীয়া হয়, চৰকাৰে আমাক ৰাস্তাটো বিশেষ কৰি দিয়ে, আৰু বাউণ্ডৰীটো আমাৰ লাগে, গৰু ছাগলীৰ পৰা বহুত অশান্তি পাওঁ কেতিয়াবা, চৰকাৰৰ পৰাতো ঢেৰ বস্তু লাগে, এতিয়া চৰকাৰে চকু মেলি কেতিয়া চাই। বৰ্তমান আমি এতিয়া উপস্থিত আছোঁ মা কালীমা থানতে, আৰু এই কালীমা থানৰ ওচৰতে আৰু এখন মানে স্থান, যিখন শিৱস্থান হয়, তেওঁৰ স্থানখনো ওচৰতে আছে। আৰু বৰ্তমানলৈকে সকলোৱে ক'বলৈ গৈছে, মানে যিসকলক সুধিছোঁ তেওঁলোকেতো কৈছেই যে থানৰ বাবে কোনো চৰকাৰৰ ফালৰ পৰা সাহাৰ্য এতিয়ালৈকে সেনেকৈ পোৱা নাইকিয়া। গতিকে মোৰ তৰফৰ পৰা মই চৰকাৰক অনুৰোধ কৰিছোঁ যে এই থানখনৰ বাবে অলপমান সহায় কৰক, তাৰে কামনা কৰিছোঁ। আৰু ছাইডৰ থানখনলৈকো আহক বুলি মই সকলোকে নিমন্ত্ৰণ জনাইছোঁ। গতিকে সকলোৱে এপাক চাই যাবহি, ওচৰৰে এখন অন্যতম স্থান হয় যোনখন মা কালীমা স্থান। ইয়াত বৰ্তমান মানুহৰ পৰিগমটো বহুত কম হয়, কিন্তু ইয়াত যেতিয়া আপোনাৰ কালী পূজা হয় আৰু শিৱৰাত্রি, এই সকলোবোৰ ইয়াতে পতা হয়। এখন স্থান হৈছে যিখন এখন শিৱস্থান, ওচৰতেই আছে, দুইখন ওচৰা ওচৰিকৈ থকা হৈছে। গতিকে ইয়াত যিসমূহ বস্তু দিয়া হৈছে, এই সকলোসমূহ বস্তু কোনো চৰকাৰৰ ফালৰ পৰা দিয়া নাই, সকলো দান বৰঙণি হিচাপে পোৱা হৈছে। এইটো এটা গোমাতা দিয়া হৈছে, চাওক ইয়াৰ দাতাজন হৈছে আপোনাৰ, এজন ইয়াৰ দাতাজনৰ নাম পল লস্কৰ বালিগাঁও। গতিকে এনেদৰে যাতে সকলোৱে সহায় সহযোগিতা আগবঢ়াই যায় তাৰে কামনা কৰিছোঁ। আৰু আহক, গোটেই থানখনৰ চাৰিওপাশটো মই দেখাবলৈ চেষ্টা কৰিম, গতিকে চাই গৈ থাকক ভিডিঅ'টো শেষলৈ। এইখিনিতে মোৰ বেষ্ট ফ্ৰেণ্ড মানে ফ্ৰেণ্ডেই হয়, মোৰ বহুত ভাল ফ্ৰেণ্ড হয়, ত' হোৱাটছআপত মই পাই থাকোঁ, গতিকে তেওঁক লগ পালোঁ, অলপমান কৈ দিলোঁ, নামটো কৈ দিয়া। নমস্কাৰ, মোৰ নাম শ্ৰী ধ্ৰুৱজ্যোতি বনিয়া। আৰু তোমাৰ নামটো কি আছিলে? মোৰ নাম পাৰ্থৱদীপ দাস। আচ্ছা, এওঁলোকক লগ পাই বহুত ভাল লাগিলে, তোমালোকলৈ মোৰ ফালৰ পৰা ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা থাকিলে। থেংক ইউ ছ' মাছ। আপুনি এখন থানলৈ আপুনি নতুনকৈ আহিছেনে নে আগৰ পৰা আহি আছে? মানে আগৰ পৰা আহি থাকোঁ, কিন্তু মই আহিলে তেনেকৈ দৰ্শন নকৰোঁ, লগৰ লগতবিলাকত আহোঁ, দৰ্শন নকৰা নহয়, কিন্তু হয় মই আজি তেনেকৈ আহি আছোঁ। হয়, মই তাৰমানে লগৰ বন্ধুৰ লগত আহিছোঁ মানে। হয়, বা যিজন শিৱৰ ভক্ত হয় তেওঁ, হয় নন্দী শিৱৰ ভক্ত হয়, হয় নন্দী ভেংগী হয়, হয়
একটা মনৰ বাঞ্ছা যি কৰে হয় মানে ভগৱান মাতাক যিখিনি দৰ্শন কৰি লওঁ ভগৱান মাতা আমাক সহায় কৰিব কিন্তু হয় যিখিনি মনত ভাবাখিনি মই তেওঁক ক'লোঁ হয় তেওঁক শুনি কিনে ভগৱান মহাদেৱক যদি মহাদেৱত ধ্যান কৰি থাকে তাৰমানে হয় ধ্যানত থাকিলে তেওঁ ধ্যানৰ পৰা উঠি আহিব যেতিয়া হয় নন্দী ভাঙিখিনি কথাখিনি যিখিনি কওঁ মই তাৰমানে হয় তেওঁক বুজাই দিব পাৰিব আচ্ছা আপুনি সেইটো কাৰণে তেওঁ কাণত আপুনি গৈ পেলাই কথাখিনি কৈ দিছেগৈ ন আচ্ছা মই আপোনাৰ যেতিয়া মই দেখিছোঁ সেইটো কাৰণে আপোনাক ঘপককৈ মই কথাষাৰ সুধি দিলোঁ আপুনি এইটো এইখন স্থানখনলৈ আহি আপোনাৰ কেনেকুৱা অনুভৱ হৈছে এইখন থানলৈ আহিলে আমাৰ ধৰক এতিয়া তোমাৰ যদি মনত কিবা বেয়া ভাৱনাও আছে যদি হয় এইখন থানলৈ বেয়া ভাৱনা হৈ আহিব নালাগে কিন্তু হয় তেতিয়া মনত যিখিনি মনত ভাৱনাখিনি ভাল লাগে তাৰমানে ইয়ালৈ আহিলে হয় সেইখিনি মনত মনটো ভাল লাগি যায় হয় তেনেকুৱা বেয়া ভাৱনা নাথাকে যদি বেয়া ফিলিংছ থাকিলে বেয়া ফিলিংছ নাইকিয়া হৈ যায় হয় তেতিয়া ভাল লাগে ইয়ালৈ আহি মই মানে মনত যি ভাবিছোঁ তাকে মনৰ বঞ্চাবৰ কাৰণে আহিলোঁ হয় আৰু তেনেকৈ অহা নহয় হয় মনত যি ভাল লাগে তাকে নাহিলোঁ ঠিক আছে কাৰণে মোৰ ভাল লাগে তাৰমানে হয় তেখেত যদি ধ্যানত থাকে মই কথাখিনি শুনা নাপালো ভগৱান মহাদেৱকতো পূজা কৰোঁ সাধ্য হয় হয় তেখেতৰ কাৰণে তাৰ কাৰণে ক'লোঁ মই যদি ধ্যানত থাকে মোৰ কথাখিনি তেওঁ শুনিব ঠিক আছে আপোনাক লগ পাই ভাল লাগিলে আশা কৰিছোঁ আগলৈকো এনেকৈ লগ পাম ঠিক আছে ধন্যবাদ।